কেনে আছে লাহৰি ঘাটৰ হাসিনা বেগম, কেনেকুৱা অৱস্থা হাসিনাৰ পৰিয়ালৰ, কিয় থমকি ৰব লগা হৈছে হাসিনাই, এগৰাকী প্ৰতিভাবান অসম কন্যা তথা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় কুংফু খেলুৱৈৰ বৰ্তমানৰ অৱস্থা এয়া, পৰিয়ালৰ আৰ্থিক অৱস্থা শোচনীয় হোৱাৰ বাবে আজিও থমকি ৰব লগা হৈছে লাহৰি ঘাটৰ এগৰাকী প্ৰতিভাবান খেলুৱৈ। মই প্ৰথমতে ক'ব বিচাৰিছোঁ যে মই এগৰাকী কুংফু খেলুৱৈ আৰু মোৰ ঘৰৰ অৱস্থা পাতি বহুত মই দৰিদ্ৰ ঘৰৰ ছোৱালী হয়। মোৰ ঘৰ মোৰ দেউতা বহুত দিন ধৰি দুবছৰ হ'ল জটিল ৰোগত আক্ৰান্ত হৈ আছে আৰু মই যেতিয়া ক্লাছ এইটত পঢ়িছিলোঁ তেতিয়াৰ পৰা এই ক্ৰীড়া মই আৰম্ভ কৰিছিলোঁ আৰু এই ক্ৰীড়াৰ মই স্কুলৰ লগতে এই ক্ৰীড়া বৰ্তমানলৈকে চলাই আছিলোঁ। কিন্তু দেউতা এতিয়া ডায়েলিছিছ হোৱাৰ কাৰণে আমাৰ ঘৰৰ বহুত অৱস্থা বেয়া হৈ পৰিছে, হা নচৰা অৱস্থা হৈ পৰিছে। এতিয়া মই থমকি ৰ'ব লগা হৈছে কাৰণ ঘৰখন পোহপাল দিবলৈ আমাৰ কোনো নাই, একমাত্ৰ দেউতাই আছিলে। আৰু মই আমাৰ সমষ্টিৰ বিধায়ক আছিফ নাজাৰ ছাৰক অনুৰোধ জনাইছোঁ যে তেওঁ যাতে আমাৰ হাত আগবঢ়ায় আৰু আমাক আগবঢ়াই নিয়ে। আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু ক্ৰীড়া সন্থাৰ যিজন ছাৰ আছে তেওঁক মই আবেদন জনাম যে তেওঁ যাতে আমাক সহায় কৰে আৰু আমাক আগবঢ়াই নিবলৈ সংযোগ কৰে। আৰু লগতে কৈছোঁ যে আমাৰ যিসকল দল সংগঠন আছে তেওঁলোকেও যাতে আমাৰ লগত একলগ হৈ মোক আগবঢ়াই নিবলৈ উৎসাহ দিয়ে। ধন্যবাদ। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত বিভিন্ন কংফু খেলত স্বৰ্ণ পদক লাভ কৰিবলৈ সক্ষম হৈছিল তাই। কাৰ্বি আংলঙত প্ৰশিক্ষণ লৈছিল হাসিনাই। উল্লেখ্য যে হাসিনাৰ পিতৃ বৰ্তমান জটিল ৰোগত আক্ৰান্ত, যাৰ বাবে পৰিয়ালৰ আৰ্থিক অৱস্থা অতিকৈ শোচনীয় হৈ পৰিছে। নমস্কাৰ, মই আজি দুবছৰৰ পৰা বেমাৰ আক্ৰান্ত হৈ আছোঁ। এতিয়া আৰ্থিক অৱস্থা নাই, কোনো দলৰ পৰা কোনো হেৰিৰ পৰা কোনো সহায় সহযোগ পোৱা নাই। এতিয়া মই লাহৰিঘাট সমষ্টিৰ নজন মিনিষ্টাৰ ল'ৰা আছাদ নজৰৰ লগত মই কিবা এটা আন্তৰিক জনালো কি কয়, আমাক কি সহায় সহযোগিতা কৰে এইটোৱে মই জনাব বিচাৰিছোঁ। এইটো আমাৰ আৰ্থিক অৱস্থা নাথাকাৰ কাৰণে ইমান অৱস্থা নাই, একো চলিবলৈ হেৰি নাই, এইটো কাৰণে মই থমকি ৰখিবলগীয়া হৈ গৈছে। এইটো ষ্টেট খেলিছে, ষ্টেটৰ পৰা নেশ্যনেল নেশ্যনেল ইণ্টাৰনেশ্যনেলক খেলিছে, তো সেই খেলিবলৈ হেৰি কৰিছিলোঁ। কিন্তু আৰ্থিক অৱস্থা নাথাকাত এতিয়া আমি থবকি ৰখিবলগীয়া হৈছে। আমি আশা কৰিছোঁ অসম চৰকাৰৰ যদি আমাক কিবা সহায় সহযোগিতা কৰে আমি তাই কামনা কৰিছোঁ। যে লাহাইঘাট অঞ্চলত এই সমষ্টিত প্ৰথম খেলুৱৈ ক'ব গ'লে কুংফু খেলুৱৈ হাসিনা বেগম, কিন্তু আৰ্থিক অৱস্থা বেয়া কাৰণে তাৰ দেউতা বেমাৰ থকাৰ কাৰণে বহুত দিন থমকি ৰ'বলগীয়া হৈছে। কিন্তু এটা কথা যে আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো সু সুবিধা পোৱা নোপোৱাৰ বাবে এই ছোৱালীজনী থমকি ৰ'বলগীয়া হৈছে। আৰু যদি কোনো চৰকাৰে যদি এইটো সু সুবিধা দিয়ে তেনেহ'লে এই ছোৱালীজনী দুখীয়া ছোৱালীজনী আগবাঢ়ি যাব পাৰিব বুলি আমি আশা কৰিছোঁ। ৰাইজে আমি তাক এইটো সুবিধা দিয়াৰ কাৰণে আশাবাদী হৈ আছোঁ। চৰকাৰ তথা দল সংগঠনৰ পৰা সহায় বিচাৰিছে হাসিনা তথা হাসিনাৰ পৰিয়ালে। লাহৰিঘাটৰ পৰা আব্দুৰ ৰফিক আনচাৰী, ৰিপৰ্ট নিউজ নেষ্ট। ইমেক্স বিউটি একাডেমি, নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলেটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক অ্যান্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট অ্যান্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট।
timings depends on students. High qualified professional trainer. Food and accommodation available. Training will be own salon or professional salon. For details, please call 98540-526-22 or visit Emax Beauty Academy, KD Guest House, 1st floor, opposite HDFC Bank, Hatigaon Main Road.